নমস্কার, ব্রিলিয়ান্স পেটিশনাৰলৈ মই ৰূপমে তোমালোকক স্বাগতম জনাইছোঁ। আজি তোমালোকৰ 2.3 অংকবোৰ পঢ়িম আৰু সেইবোৰ অংক অতিকৈ ধুনীয়া অংক, পঢ়ি ভাল লাগে, অংকবোৰ পঢ়ি ভাল লাগে। যদিহে আগৰ ভিডিঅ'বোৰ ভালদৰে চাইছা আজি সুন্দৰ পাবা। গতিকে আহাচোন, দেৰি নকৰাকৈ আমি কি দিয়া আছে চাওঁ। 2.3 অংকবোৰ, ওৱানৰটো কি দিয়া আছে, এইটো এটা বহুপদক। এই বহুপদটো তলৰ বহুপদেৰে হৰণ কৰিলে পোৱা ভাগশেষ নিৰ্ণয় কৰা। ইয়াত কেইটা অংক দিয়া আছে, 5টা অংক দিয়া আছে। এই 5টা অংক আমি কৰিম। কি ধুনীয়া অংকটো চাবাচোন। যিসকলে চোৱা নাই ভিডিঅ'বোৰ চাই ল'বা, তাত ডিস্ক্ৰিপশ্যনত সুন্দৰকৈ লিংকবোৰ দিয়া আছে, চাই ল'বা। গতিকে চোৱা, ইয়াত আমি প্ৰথমতে যিহেতু এইটো এটা বহুপদ, এইটো বহুপদ, গতিকে আমি বহুপদক পি এক্সেৰে ধৰিছিলোঁ। যিহেতু ইয়াত চলক এক্স আছে, গতিকে ইয়াত পি এক্স সমান কি হ'ব, পি এক্স সমান হ'ব এক্স কিউ প্লাছ 2x² প্লাছ 2x + 1। আমি যোৱা ভিডিঅ'ত ভাগশেষ উপপাদ্যটো অতি সুন্দৰকৈ দিয়া হৈছিলে, গতিকে ভাগশেষ উপপাদ্যটো নিশ্চয় এটাই ভালদৰে বুজি পাইছা। ভাগশেষ উপপাদ্যৰ সহায়ত আমি এই ভাগশেষ নিৰ্ণয় কৰিম ওৱানৰ এই অংকবোৰৰ। এতিয়া চোৱা, ইয়াত পি এক্স এইখিনি দিয়া আছে, আৰু আৰু ৰমান ওৱান অংকটো আমি কৰিম ফাৰ্ষ্ট, ৰমান ওৱান। আৰু এক্স প্লাছ ওৱানৰ শূন্য, এক্স প্লাছ ওৱানৰ শূন্য, আমি 2.2 শূন্য উলিয়া অংক আমি পাইছিলোঁ। এক্স প্লাছ ওৱানৰ শূন্যনো কি, এক্স প্লাছ ওৱান শূন্য উলিয়াবলৈ দিলে এক্স প্লাছ ওৱানৰ শূন্য কি, ডাইৰেক্ট শূন্য কৰি দিয়া হয়নে নহয়। গতিকে এক্স যোগেল প্লাছ ওৱানটো ইফালে গ'লে কি হ'ব, মাইনাছ ওৱান। গতিকে এক্স প্লাছ ওৱানৰ শূন্য কি হ'ব, মাইনাছ ওৱান। পালানে? পালা। এতিয়া চোৱা, এতিয়া আমি একো নকৰোঁ, এতিয়া একো নকৰোঁ, অলপ কৰিম কি, পি এই এক্স, এক্স প্লাছ ওৱানৰ শূন্য মাইনাছ ওৱান, অৰ্থাৎ এক্স যোগেল মাইনাছ ওৱান হয়নে। ইয়াত এক্সৰ মূল বা ইয়াৰ এনচাৰটো এক্স মাইনাছ ওৱান, গতিকে এই এক্সৰ মানটো য'ত পি এক্সৰ এই বহুপদটো য'ত য'ত এক্স আছে আমি তাত মাইনাছ ওৱান বহাই দিম। গতিকে মাইনাছ ওৱান হোল কিউ প্লাছ 3 মাইনাছ ওৱান হোল স্কুৱাৰ প্লাছ 3 মাইনাছ ওৱান প্লাছ ওৱান। নিশ্চয় এইখিনি ধৰিব পাৰিছা হয়নে। মাইনাছ ওৱান হোল কিউব যিহেতু ইয়াৰ ঘাত অযুগ্ম সংখ্যা, গতিকে ইয়াত মাইনাছটো থাকি যাব আৰু তিনিটা এক পূৰণ কৰিলে একে হ'ব। প্লাছ ইয়াত যিহেতু যুগ্ম, মাইনাছ ওৱান হোল স্কুৱাৰ যুগ্ম সংখ্যা আছে ঘাটটো, গতিকে মাইনাছে মাইনাছে প্লাছ হৈ যাব, তিনি পূৰণ এক, তিনি এক গুণ তিনিয়ে হ'ব। এই এইটো চোৱা, এতিয়া ব্ৰেকেট মানে পূৰণ, এই প্লাছ পূৰণ মাইনাছ, প্লাছে মাইনাছে মাইনাছ, তিনি এক গুণ তিনি প্লাছ ওৱান। নিশ্চয় এইখিনি বুজি পালা। গতিকে প্লাছ ওৱান মাইনাছ ওৱান কেঞ্চেল, প্লাছ 3 মাইনাছ 3 কেঞ্চেল, সমান কি পালোঁ, জিৰ' পালোঁ হয়নে। গতিকে আমি এক্স প্লাছ ওৱানৰ শূন্য উলিয়াইছিলোঁ সেইদিনা বহু কি আছিলে, ভাগশেষ উপপাদ্যটো এনেকৈয়ে আমি কৰিছিলোঁ। এক্স প্লাছ এ যিটো ফ্ৰেম বুলি কৈছিলোঁ মই, ফ্ৰেম ঠিক তেনেকৈ ইয়াতো উপস্থাপন কৰা হৈছে। গতিকে এতিয়া ভাগশেষ ডাইৰেক্ট লিখিম আমি, ভাগশেষ উপপাদ্যমতে, উপপাদ্যমতে ভাগে উপপাদ্যমতে এতিয়া কি হ'ব, ভাগে কি হ'ব, ভাগশেষ হ'ব, ভাগশেষ হ'ব শূন্য। ঠিক আছে, ভাগে উপপাদ্যমতে ভাগশেষ হ'ব কি, শূন্য। কোনোবাই যদি এনেকৈ নিলিখি অলপ লম্বাকৈ লিখিব পাৰা, কেনেকৈ ভাগে উপপাদ্যমতে এক্স কিউ প্লাছ 2x² প্লাছ 2x + 1 এক্স প্লাছ ওৱানেৰে হৰণ কৰিলে ভাগশেষ হ'ব শূন্য, ইমানখান লিখাও পাৰা। আৰু এইবোৰ নিলিখিও ডাইৰেক্ট এনেকৈ লিখি দিলেও শুদ্ধ নম্বৰটো পাই যাবা, হ'বনে। নিশ্চয় এইখিনি বুজি পালা। এতিয়া ৰমানটোতোনো কি হ'ব, তোমালোকে চোৱাচোন বাৰু, কৰা নিজে আটাইয়ে। ৰমানটোতো চোৱা, এক্স প্লাছ এক্স মাইনাছ হাফৰ শূন্য, ৰমানটোতো কৰিছোঁ প্ৰথমখিনি পি এক্সটো এনেকৈ ধৰি ল'ব লাগিব তোমালোকে। আৰু এক্স মাইনাছ হাফৰ শূন্য কি হ'ব, এক্স মাইনাছ হাফ শূন্য, শূন্য সমান শূন্য হৈ যাব হয়নে। ইমপ্লাইজ এক্স যোগে হাফটো ইফালে আনিলে কি হ'ব, প্লাছ মাইনাছ হাফ, ইফালে আনিলে প্লাছ হাফ,
গতিকে এক্স মাইনাছ ওৱানৰ শূন্য হ'ব হাফ ঠিক আছে এতিয়া কি কৰিম আমি এতিয়া কি কৰিম পি এক্সৰ ঠাইত কি বহাই দিম হাফ বহাই দিম হয়নে য'ত এক্স আছে আমি হাফ বহাই দিম ধুনীয়াকৈ হাফ বহাই দিয়া বিভাগৰে য'ত য'ত এক্স আছে নিশ্চয় এইখিনি পাৰিছা নে গতিকে হোল কিউবটো যদি উঠাই দিওঁ কি হ'ব ওৱান বাই হোল কিউব ওৱান বাই টু হোল কিউব গতিকে ওৱান কিউব বাই টু কিউব এটাত কৰিছোঁ ওৱান কিউব মানে ওৱানে টু কিউব মানে তিনিটা দুই পূৰণ আঠ হ'ব গতিকে ওৱান বাই এইট হ'লনে গতিকে থ্ৰীটো ল'ব আছে থ্ৰী বাই যিহেতু ওৱান স্কুৱাৰ মানে ওৱান এইট তিনি এগুণ তিনি আৰু টু স্কুৱাৰ মানে কি ফ'ৰ প্লাছ থ্ৰী বাই টু হৈ যাব প্লাছ ওৱান নিশ্চয় পালা বুজি ব্ৰেকেট মানে পূৰণ তিনি এগুণ তিনি এতিয়া চোৱা ইয়াৰ আটাইবোৰ চাৰি আঠ চাৰি দুইৰ লখাগু কি হ'ব আঠ চাৰি দুই লখাগু কি হ'ব আঠহে হ'ব গতিকে আকৌ কিয়াৰ পূৰণ ক'লে আঠ পাম এক সেই একটো লবৰ লগত পূৰণ হয়নে চাৰিৰ লগত এই হৰত থকা এই চাৰিটো কিহেৰে পূৰণ ক'লে আঠ পাম দুই সেই দুইটো লবৰ লগত পূৰণ অৰ্থাৎ তিনি দুই গুণ ছয় ঠিক তেনেকৈ দুই চাৰি গুণ আঠ সেই চাৰিটো ওপৰৰটোৰ লগত পূৰণ চাৰি তিনি গুণ বাৰ যোগ ইয়াত হৰত কি আছে এক আছে একৰ লগত কি পূৰণ কৰিলে আঠ হ'ব আঠ সেই আঠটো ওপৰৰটোৰ লগত পূৰণ আঠ গুণ আঠ নিশ্চয় এইখিনি আটাইয়ে ভালদৰে বুজি পাইছ হয়নে গতিকে এইটো মুচি দিওঁ আমি এতিয়া চাবা এইট এইখিনি যোগ কৰি দিয়া আঠে বাৰ আঠে বিশ হয়নে আৰু ইফালে ছয় একে সাত বিশে সাতে সাতাইছ হ'লনে সাতাইছ গতিকে গতিকে এইখিনি আৰু সাতাইছক আঠেদি কেঞ্চেল নাযায় গতিকে এইখিনি আমি এনেকৈ উলিয়াই ল'ব লাগিব প্ৰথম উলিয়াই লৈ উঠি আমি কি কৰিম উলিয়াই লৈ কি কৰিম কি কৰিম ভাগ শেষ উপপদ্যমতে হয়নে এতিয়াকে ভাগ শেষ উপপাদ্যমতে ভাগ শেষ উপপদ্যমতে কি পাম নিৰ্ণয় ভাগে সমান নিৰ্ণয় ভাগে সমান ভাগে সমান কি পাইছোঁ আমি আঠভাগৰ সাতাইছ হ'ব এনেকৈ ৰাখি দিলে হ'ব ঠিক আছে ঠিক একেবাৰে চিম্পুল অংক আহিব নিশ্চয় এইখিনি পালা আশা কৰিছোঁ গতিকে সকলে প্ৰত্যেকে যিসকলে ভিডিঅ'টো চাই আছ মই প্ৰতিজনকে কৈছোঁ কমপ্লিট কৰি চাবা আধা চাই নথম ভিডিঅ'টো নেৰিবা আধা চাই আধা চোৱাতকৈ নোচোৱাই ভাল ভিডিঅ' লে পি এক্স সমান এক্স কিউব প্লাছ থাইছ এক্স স্কুৱাৰ প্লাছ থাইছ এক্স প্লাছ ওৱান হ'লনে আমিতো আমি প্ৰথম যিটো বহুপদী ধৰি লৈছিলোঁ তিনি নম্বৰটো চাম এইবাৰ কি এক্সৰ শূন্য এক্সৰ শূন্য কি হ'ব এক্সৰ শূন্য শূন্য মানে এক্স সমান জিৰ' হ'ব গতিকে এক্সৰ শূন্য হ'ব শূন্যই হয়নে এক্সৰ শূন্য কি হ'ব শূন্য এতিয়াতে পি জিৰ' সমান এক্সৰ যিটো শূন্য শূন্যটো আমি পি জিৰ'ত বহাই দিম অৰ্থাৎ এইটোত এক্স সমান জিৰ' পি জিৰ'ত বহাই দিলে কি হ'ব জিৰ' কিউব প্লাছ থ্ৰী ইণ্টু জিৰ' স্কুৱাৰ প্লাছ থ্ৰী ইণ্টু জিৰ' প্লাছ ওৱান ইয়াত অৱশ্যে লিখি দিব পাৰা এক্স ইজুকেল জিৰ'ত এনেকৈ দিব পাৰা নিদিলেও কথা নাই এক্স ইজুকেল জিৰ'ত গতিকে দিবও পাৰা যদি নিদিয়া তথাপিতো হ'ব জিৰ' তিনি জিৰ' গুণ জিৰ' হ'ব এইটো জিৰ' প্লাছ ওৱান সমান কি হ'ব ওৱান এতিয়াকে ভাগে উপপদ্যমতে ভাগে উপপাদ্যমতে কি পালোঁ নিৰ্ণয় ভাগে সমান নিৰ্ণয় ভাগে সমান কি পালোঁ আমি ওৱান ঠিক আছে গতিকে নিশ্চয় এইটো আমাৰ আমি আটাইয়ে বুজি পালোঁ হ'ব এইবাৰ চাৰিটো চোৱা তোমালোকে চাৰিটো চাৰিটো চোৱা এইখিনি থাকক বাৰু বাৰে বাৰে লিখি আছোঁ চাৰিটো চাবা দেই চাৰিটো ইজি এইবাৰ পি এক্সটো আৰু নুচিলোঁ পি এক্স সমান এক্স কিউ প্লাছ থাইছ এক্স স্কুৱাৰ প্লাছ থাইছ এক্স প্লাছ ওৱান হ'লনে হৈ গ'ল চাৰিটো এতিয়া এক্স প্লাছ ফাইভ শূন্য এক্স প্লাছ ফাইভ শূন্য কি হ'ব এক্স প্লাছ পাই সমান কি জিৰ' শূন্য মানে জিৰ' এক্স সমান পাইটো ইফালে গ'লে কি পাম মাইনাছ পাই গতিকে শূন্য হ'ব মাইনাছ পাই এতিয়া পি এক্সত কি বহাই দিম এক্স ইজুকেল মাইনাছ পাই কি কৈ লিখিব পাৰা বা পি
माइनस पाई डायरेक्ट एक्स टेन आम डायरेक्ट माइनस पाई पाई बढ़ाई जा माइनस पाई क्यू प्लस थ्री इंटु माइनस पाई होल स्क्वायर प्लस थ्री इंटु पाई थ्री इंटु पाई है थ्री इंटु पाई प्लस वन हम गति के जीतु घाट तो कि घाट तो अजुग्म गति के माइनास तो थी जा पाई क्यू এইবাৰ চোৱা যিহেতু যুগ্ম সংখ্যা মাইনাছটো নোহোৱা হৈ পৰিব গতিকে থ্ৰী ইণ্টু পাই স্কুৱেৰ প্লাছ থ্ৰী পাই প্লাছ ওৱান ইয়াক আৰু বেলেগকৈ কৰিব নোৱাৰি এনেকৈ থাকিব হয়নে এতিয়া ভাগে উপপাদ্য মতে নিৰ্ণয় ভাগে সমান কি হ'ব মাইনাছ পাই কিউ প্লাছ আঠাইছ পাই স্কুৱেৰ প্লাছ আঠাইছ পাই প্লাছ ওৱান এইটো তোমালোকৰ হ'ব এতিয়া এইটো লিখি চোৱা লিখি লোৱা এইটো নিশ্চয় আটাইয়ে ভালদৰে বুজি পাইছা হয়নে নেপোৱা নাই নিশ্চয় পাইছা ইয়াত এটা বস্তু মই দিয়া নাই মাইনাছ পাই আছিলো হয় না ইয়াত মাইনাছ পাই কিউ প্লাছ থ্ৰী ইণ্টু পাই স্কুৱেৰ থ্ৰী ইণ্টু এক্সট্ৰেট মাইনাছ পাই হ'ব মাইনাছ পাই থাকিলে ইয়াত কি হ'ব তেতিয়া মাইনাছ আঠাইছ পাই হয়নে ইয়াতো হ'ব মাইনাছ আঠাইছ পাই ঠিক আছে এইবাৰ নিশ্চয় ঠিক আছে গতিকে বুজি পাইছা এইবাৰ আমি পাঁচ নম্বৰটো চাম পাঁচটো চাম পাঁচ একে তথাপিতো কৰি দিছো তোমালোকক যিসকলে ভিডিঅ'টো চাই লাইক নকৰা কমেণ্ট নিদিয়া এইবোৰ বহুত বেয়া দ এতিয়ালৈকে বহুতে ছাবস্ক্ৰাইবে কৰা নাই ভিডিঅ'টো এইবোৰ কৰিব লাগে বহুত ইয়াত গৰমত কৰি আছোঁ ক্লাছবোৰ তোমালোকে যদি লাইকটোও নামাৰ কেনেকুৱা হ'ব এতিয়া ফাইভ প্লাছ টুৱাইছ এক্সৰ শূন্য সমান কি হ'ব ফাইভ প্লাছ টুৱাইছ এক্স সমান জিৰ' হয়নে টুৱাইছ এক্স সমান ফাইভটো ইফালে গ'লে কি হ'ব মাইনাছ ফাইভ এক্স সমান কি হ'ব মাইনাছ ফাইভ বাই টু ঠিক আছে এক্স সমান কি হ'ব মাইনাছ ফাইভ বাই টু গতিকে ফাইভ প্লাছ টুৱাইছ এক্সৰ শূন্য হ'ব মাইনাছ ফাইভ বাই টু ঠিক আছে এতিয়া আমি এই শূন্যটো ক'ত বঢ়াই দিম পি এক্সত বঢ়াই দিম গতিকে এক্সত ঠাইত কি মাইনাছ ফাইভ বাই টু গতিকে এজত মাইনাছ ফাইভ বাই টু হোল কিউব প্লাছ থ্ৰী ইণ্টু মাইনাছ ফাইভ বাই টু হোল স্কুৱেৰ প্লাছ থ্ৰী ইণ্টু মাইনাছ ফাইভ বাই টু হয়নে এইখিনি লিখি ল'ব চাইজৰখিনি প্লাছ ওৱান এতিয়া চোৱা কিউব থাকিলে কি মাইনাছটো নোহোৱা হৈ যাব পাঁচটা তিনি পাঁচ তিনিটা পূৰণ কৰিলে কি হ'ব এশ পঁচিছ পাঁচ পাঁচ গুণ পঁচিছ পাঁচ তিনিটা ঠিকে আছে এইট প্লাছ স্কুৱেৰ থাকিলে মাইনাছটো আহি যাব হয়নে স্কুৱেৰ থাকিলে কি হ'ব মাইনাছটো প্লাছ হৈ যাব আৰু এই ফাইভ স্কুৱেৰ বাই টু স্কুৱেৰ ফাইভ স্কুৱেৰ মানে পঁচিছ পঁচিছ তিনি গুণ পঁচাত্তৰ আৰু টু স্কুৱেৰ মানে ফ'ৰ ব্ৰেকেট মানে পূৰণ প্লাছে মাইনাছে মাইনাছ তিন পাঁচ গুণ পোন্ধৰ বাই টু প্লাছ ওৱান ঠিক আছে এইখিনি নিশ্চয় আটাইয়ে বুজি পালা এইবাৰ এইখিনি চোৱাচোন ইয়াৰ একেদৰে কি হ'ব ইয়াত ইয়াতো একেদৰে লখাগু আঠে হ'ব হয়নে আঠৰ লগত কি কৰিম বোলে আঠ হ'ব আঠে গতিকে ওপৰত যি আছে সেইটোৱে চাৰিৰ লগত দুই হয়নে চাৰি দুগুণ আঠ দুইটো ওপৰলৈ পূৰণ দুই পঁচাত্তৰ গুণ ঠিকে আছে দুই চাৰি গুণ আঠ চাৰিটো ওপৰত হয়নে তলত কি আছে ওৱান ওৱানলৈ কি পূৰণ কৰিলে আঠ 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 ঠিক আছে হ'ল এইখিনি এইয়া এইখিনি মুচিব লগা হ'ল নহয় লাগিব আৰু এইবাৰ চাবা এতিয়া চোৱা প্ৰথমতে যিখিনি যোনটোত প্লাছ আছে সেইটো প্লাছ কৰি লওঁ এইটো প্লাছ আছে ওৱান হাণ্ড্ৰেড ফিফটি এইট হ'ব ওৱান হাণ্ড্ৰেড ফিফটি প্লাছ এইট আৰু মাইনাছ থকাটো আমি এতিয়াও মাইনাছ এতিয়াও মাইনাছ দুটা সংখ্যাত মাইনাছ থাকিলে মাইনাছটো কমন আৰু সংখ্যা দুটা যোগ পাঁচে শূন্য পাঁচ ছয় সাত আঠ আৰু এক হ'লনে হ'ল ঠিক আছে বাৰু এইবাৰ চোৱা ইয়াতে লিখি দিছোঁ ইয়াত ডাঙৰ সংখ্যাটোৰ লগত মাইনাছ আছে গতিকে মাইনাছ
ডাঙৰটোৰ পৰা সৰুটো বিয়োগ ওৱান ধাৰ কৰিলোঁ কি চৈধ্য পোন্ধৰ ফিফটিনৰ পৰা এইট গ'লে ঠিক আছে ছেভেন ওৱান গ'ল মানে কি থাকিলে ছেভেন হয়নে ছেভেনৰ পৰা দুই গতিকে তলত এইট এইবাৰ কি অলপ মাইনাচ টুৱেণ্টি ছেভেন বাই এইট নিশ্চয় ঠিকে আছে ঠিক আছে বাৰু মাইনাচ টুৱেণ্টি ছেভেন বাই এইট পালা এইখিনি বুজি এতিয়া তলত লিখা ভাগেক উপপাদ্য মতে তলত লিখিবা ভাগেক উপপাদ্য মতে নিৰ্ণয় ভাগে সমান মাইনাচ টুৱেণ্টি ছেভেন বাই এইট তলত লিখিব লাগিব ভাগেক উপপাদ্য মতে নিৰ্ণয় ভাগে সমান মাইনাচ টুৱেণ্টি ছেভেন বাই এইট তাতেহে হ'ব গতিকে আটাই নিশ্চয় এইখিনি ভালদৰে বুজি পালা এইবাৰ আমাৰ টুটো চোৱাচোন এইটো চাবা দুই নম্বৰটো একে আগৰটোৰ নিচিনা ইমানক ইমানেৰে হৰণ কৰিলে পোৱা ভাগেক নিৰ্ণয় কৰা হয়নে নিশ্চয় হয় এতিয়া আমি কি কৰিম নিশ্চয় বহুতে অংকটো কৰিছেই হয়নে কেনেকৈ কৰিছোঁ লেট পি এক্স এইটো আমি ধৰি ল'ম যিহেতু চলক এক্স আছে এক্স কিউ প্লাছ মাইনাছ মাইনাছ এ এক্স স্কুৱাৰ প্লাছ চি এক্স মাইনাছ এ হয়নে এইখিনি নিশ্চয় আটাইয়ে ভালদৰে পাইছা পাইছা হয়নে আৰু পাইছ চৰি দে এইখিনি হ'ল আৰু আমি কি কৰিছিলোঁ এক্স মাইনাছ এ ৰে হৰণ কৰিলে পোৱা ভাগে কলিয়া এক্স মাইনাছ এটোনো কি এক্স মাইনাছ এ শূন্য কি হ'ব কি হ'ব শূন্য শূন্য কি হ'ব এক্স মাইনাছ এ সমান কি জিৰ' হয়নে গতিকে এক্স সমান কি এ গতিকে এক্স মাইনাছ এৰ শূন্য কি হ'ব এ হ'ব হ'ল এতিয়া আমি কি কৰিছিলোঁ এতিয়া একদম সহজ হয়নে একেবাৰে সহজ গৰম বহুত এতিয়া এক্সৰ মান যদি এ বহাই দিওঁ কি হ'ব এ কিউব মাইনাছ এ ইণ্টু এ স্কুৱেৰ প্লাছ ছিক্স ইণ্টু এ মাইনাছ এ হ'লনে হৈ গ'ল এতিয়া এ কিউ হয়নে ইয়াত এ দেখিলানে পূৰণ হৈছে আৰু কিন্তু যদি ভূমি দুটা একে থাকে ঘাট দুটা কি হৈ যাব ইয়াত যোগ হৈ যাব এক যোগ দুই কি হৈ গ'ল তিনি হয়নে গতিকে তিনি হৈ গ'ল তাৰপিছত প্লাছ কি হ'ব ছিক্স এ মাইনাছ এ হৈ গ'ল এইটো আৰু এইটো কেনচেল ছিক্স এ আৰু মাইনাছ এ কি হ'ব ফাইভ এ গতিকে ভাগে উপপাদ্য মতে এনেকুৱাই আছিলে হয়নে এইবোৰ অংগ ভুল নকৰিবা দেই ভাগে উপপাদ্য মতে কি হ'ব নিৰ্ণয় ভাগে সমান হয়নে নিৰ্ণয় ভাগে ভাগে কি হ'ব নিৰ্ণয় ভাগে হয়নে গতিকে নিশ্চয় এইবোৰ অংক একেবাৰে ইজি হৈ গৈছে হ'ল গতিকে তোমালোকে এইবোৰ অংক কৰিবা ভালদৰে ভুল নকৰিবা আৰু হ'ব ইয়াৰ পিছত আমি চাম তিনি নম্বৰ অংকটো চোৱা এইবাৰ চোৱা তিনি নম্বৰ অংকটো কি দিছে চোৱা ছেভেন প্লাছ ফাইভ এক্স সমান ফাইভ এক্স কিউব প্লাছ ছেভেন এক্সৰ এটা উৎপাদক হয়নে নহয় পৰীক্ষা কৰা তোমালোকৰ চাগে নিশ্চয় মনত আছে যোৱা ভিডিঅ'টোত তোমালোকক মই যোৱা ভিডিঅ'টোত এটা সুন্দৰকৈ তোমালোকক শিকাইছিলোঁ প্ৰথমখিনিতে যিসকলে ভালদৰে যোৱা ভিডিঅ'টোত চাইছা তেওঁলোকক তেওঁলোকে পাৰিবা মই অংকটো কৰি নিদিলেও পাৰিবা এইটো অংক মোৰ বিশ্বাস আছে কাৰণ যোৱাটো ভিডিঅ'ত ইজিকৈ দিয়া আছিল অতিকৈ সহজকৈ তোমালোকক দিয়া হৈছিলে গতিকে আশা ৰাখিছোঁ পাৰিবা চাগে হয়নে আৰু যিসকলে চোৱা নাই তেওঁলোকে নোৱাৰিবা চাবা মই যোৱাটো ভিডিঅ'ত কি দিছিলোঁ যেনেকৈ ওঠৰ ছয়েৰে যদি হৰণ যায় তিনি দি হয়নে ভাগে কি শূন্য যদি ভাগে শূন্য ওলাইছিলে ভাজ্যক ভাগকে যদি হৰণ কৰোঁতে যদি ভাগে শূন্য ওলায় তেতিয়া আমি কি কৈছিলোঁ ছয়ে ওঠৰৰ এটা কি কৈছিলোঁ উৎপাদক হয়নে উৎপাদক উৎপাদক যিসকলে ভিডিঅ'বোৰ যিবোৰ ভিডিঅ' দিম
বহুতে এনেকুৱা কৰে যে মইতো জানোৱে শিকিছো ক'ৰবাত শিকিছেও বাৰু ঠিক আছে শিকিছা ভাল কথা কিন্তু ভিডিঅ'বোৰ নেচায় জানো এইবোৰ কি আৰু জানো এনেকুৱা নহয় শিকিলেও এই ভিডিঅ'বোৰ চাবা তোমালোকৰ বাবে দিয়া হৈছে যিসকলে ভিডিঅ'টো চাই আছ তেওঁলোকক কৈছোঁ মই প্ৰতিজনে তোমালোকে যৰেই নোহোৱা কিয় প্ৰতিটো যিসকলে চাই আছা মোৰ মৰম আছে তোমালোকলৈ গতিকে চাবা লাইক কৰিবা কমেণ্ট কৰিবা কমেণ্ট কৰিলে গম পাম যে তোমালোক ক'ৰ কি চিনাকি হ'ম আস্তে আস্তে আমি আটাই চিনাকি হ'ম গতিকে যিয়ে নহওক ভিডিঅ'বোৰ চাবা ভালদৰে নিশ্চয় বুজি পাবা এতিয়া চোৱা আমি এনেকৈ যিটো ভাজ্য এইটো ইয়াত আৰু ছেভেন প্লাছ থাই ছিক্সটো কি হ'ব ইয়াত ভাজ্য হ'ব হয়নে আৰু ভাজ্য কি হ'ব থাইছ এক্স কিউব প্লাছ ছেভেন এক্স হয়নে গতিকে এইটো কি হ'ব ভাজ্য আৰু বাহিৰতটো ভাজক গতিকে যদি আমি হৰণ কৰি দিওঁ ভাগে যদি শূন্য ওলায় তেতিয়া এইটো ইমানৰ এটা কি হ'ব উৎপাদক হ'ব গতিকে আমি সেইটোৱে কৰিম কিন্তু এনেকৈ হৰণ কৰিবটো শিকা নাই মই এটা ভিডিঅ' দিছিলোঁ প্ৰথম ভিডিঅ'টোৱে হৰণ কৰা দিছিলোঁ গতিকে বহুত ফেমাছ হৈছে এইটো বহুতে চাইছে আশা কৰিছোঁ তোমালোকো চাইছা যে নহওক বাৰু আমি উৎপাদক ভাগে উপপাদ্যৰ সহায়ত আমি অংকটো কৰিম এতিয়া চলিউশ্যনটো চোৱা পৰীক্ষা কৰিব দিছে মানে এইটো প্ৰমাণেই হ'ব হয়নে লেট পি এক্স সমান পি এক্সে লিখিলোঁ কাৰণ ইয়াৰ চলক এক্সে আছে আৰু এইটো এটা বহুপদ হয়নে এতিয়া আমি এইখিনি উলিয়াই ল'লোঁ এতিয়াকে ছেভেন প্লাছ থাইছ এক্সৰ শূন্য কি হ'ব ছেভেন প্লাছ থাইছ এক্সৰ শূন্য হঠাৎকৈ হ'ল দিয়া আটাই তৎক্ষণাত লাগে মোক ছেভেন প্লাছ থাইছ এক্সৰ শূন্য তৎক্ষণাত কিনো হ'লনে ছেভেন প্লাছ থাই ছিক্সৰ শূন্য কি হ'ব যি এইটো শূন্য ল'লোঁ ইমপ্লাইজ থাই ছিক্স সমান মাইনাছ ছেভেন এক্স সমান মাইনাছ ছেভেন বাই থ্ৰী হ'লনে হৈ গ'ল এতিয়া কি পালোঁ মাইনাছ ছেভেন বাই থ্ৰী পালোঁ হ'ল এতিয়া এইবোৰ মান মাইনাছ ছেভেন বাই থ্ৰী ক'ত বহাই দিম ইয়াত এক্সত বহাই দিম এতিয়াকে পি মাইনাছ ছেভেন বাই থ্ৰী সমান থ্ৰী ইণ্টু মাইনাছ ছেভেন বাই থ্ৰী হ'ল কিউ প্লাছ ছেভেন ইণ্টু মাইনাছ ছেভেন বাই থ্ৰী হ'লনে হৈ গ'ল গতিকে থ্ৰী ইণ্টু চাওক এইখিনি ব্ৰেকেট কিউব আছে গতিকে মাইনাছ হয়নে পূৰণ ছেভেন কিউব এতিয়া এইখিনি তোমালোকে নিজে পঢ়াচোন ছেভেন কিউব মানে কি হ'ব আৰু থ্ৰী কিউব মানে কি ইয়াত ছেভেন ছেভেন তিনিটা ছেভেন পূৰণ কৰিলে কি হ'ব দুইশ একৈছ হয়নে চৰি দে তিনিটা ছেভেন পূৰণ কৰিলে তিনিশ তিয়াল্লিছ আৰু থ্ৰী কিউব মানে সাতাইছ ছেভেন সাত সাত ঊনপঞ্চাছ বাই থ্ৰী ঠিক আছে এতিয়া এই থ্ৰী দি সাতাইছত কেইবাৰ যাব নবাৰ হয়নে গতিকে থ্ৰী ফ'ৰ থ্ৰী বাই নাইন ফৰ্টি নাইন বাই থ্ৰী এইখিনি আমি পাই গ'লোঁ হয়নে নিশ্চয় এইখিনি আছে মনত থাকিব তোমালোকৰ এইখিনি মই ছাইডত দি দিছোঁ তোমালোকক ছাইডত চোৱা ইয়াৰ পিছত ইয়াৰ এইখিনি আহিব ইয়াৰ পিছত এইখিনি কি হ'ব লখাগু নয় হ'ব হয়নে লখাগু কি হ'ব ইয়াত নয় হ'ব গতিকে মাইনাছ থ্ৰী ফ'ৰ থ্ৰী নৰ লগত কি পূৰণ কৰিলে ন এইটো নপাম ওৱান সেই ওৱানটো ওপৰৰটোৰ লগত পূৰণ ঠিক আছে মাইনাছ মাইনাছ তিনিৰ লগত কি পূৰণ কৰিলে ন তিনি সেই তিনিটো ওপৰৰটোৰ লগত পূৰণ তিনি নগুণ সাতাইছৰ সাত দুই আহিল তিনি চাৰি বাৰ তেৰ চৈধ্য হ'ল এতিয়া এইখিনি কৰা দুয়োটাৰ আগত মাইনাছে মাইনাছ সংখ্যা দুটা যোগ সংখ্যা দুটা যোগ কৰি দিয়া সাতে তিনি দহ এক আশী চাৰি আঠ এক ন তিনি একে চাৰি গতিকে এইটো ভাগে এইটো আমি কি পালোঁ জি সমান মাইনাছ ফ'ৰ হাণ্ড্ৰেড নাইণ্টি বাই নাইণ্টি বাই নাইন গতিকে এইটোতো জিৰ' নোলাব হয়নে জিৰ' নহয় তাৰমানে ইয়াৰ ভাগে কি নহয় শূন্য নহ'ব গতিকে আমি নট ইকুৱেল জিৰ'টো লিখি দিবা নিদিলে হ'ব আমি তলত লিখিমে এতিয়া চাবা এতিয়াকে পি এক্সক এইখিনি পি এক্স আছিলে হয়নে পি এক্সক ছেভেন প্লাছ থ্ৰী এক্সেৰে
হরণ করিলে, হরণ করিলে ভাগের ভাগের শূন্য নহয়, হয়নে? ভাগে শূন্য নহয়, গতিকে কি লিখিব? যেহেতু ভাগে শূন্য ওলোৱা নাছিলে, মই যিটো হরণ কৰি দিছিলোঁ চাইডত, শূন্য নললে কি হব? সেভেন প্লাস ফাইভ এক্স কমা এইট ফাইভ এক্স কিউ প্লাস সেভেন এক্সৰ উৎপাদক, সেভেন এক্সৰ উৎপাদক নহয়, ঠিক আছে? সেভেন এক্সৰ উৎপাদক নহয়। নিশ্চয় আটাইয়ে এইখিনি ভালদৰে বুজি পালা। ইয়াৰ পিছত আমি চাম চাৰি নম্বৰ অংকটো, চোৱা চাৰিটোতনো কি দিয়া আছে। এইয়া চোৱা, এতিয়া ভাগফল আৰু ভাগে নিৰ্ণয় কৰা কি সুন্দৰ অংক, হয়নে? এনেকুৱা অংক আমি কৰিছিলোঁ তোমালোকৰ, চাবাচোন লিংকত পাই যাবা। ইয়াত যিহেতু হৰণ কৰিব দিছে, হয়নে? ইমানক ইমানেৰে হৰণ, গতিকে এক্স মাইনাছটো কি হ'ব? এটি ভাজ্য নে ভাজক, আৰু এক্স কিউব মাইনাছ ফ'ৰ এক্স স্কুৱাৰ প্লাছ টুৱাইছ এক্স প্লাছ ফাইভটো কি হ'ব? ভাজ্য হ'ব, হয়নে? গতিকে চোৱা, সেইদিনা মই দিছিলোঁ, আজি আৰু বিশেষ মই নিদিওঁ, ইয়াত ডাইৰেক্ট কৰি যাম। গতিকে প্ৰথম যিটো থকা আছিলে, প্ৰথম যিটো পদ এক্স কিউব, এইটো থাক ঠিক এক্স কিউবে হ'ব লাগিছিলে, হয়নে? এতিয়া এক্স কিউব হ'ব লাগিলে এইটোৰ লগত, এক্স মাইনাছ টু আছে, এই এক্সটোৰ লগত কি পূৰণ কৰিলে, কি পূৰণ কৰিলে আমি এক্স কিউব পাম? ইয়াতে এটা এক্স আছে, হয়নে? এটা আছে, এইটোৰ লগত নিশ্চয় দুটা দিব লাগিব, তেতিয়া এক্স কিউব হ'ব, হয়নে? ওৱান প্লাছ টু হৈ যাব, ওৱান প্লাছ টু ইজ ইকুৱেল এক্স কিউব হ'ব, চাবা এই ভিডিঅ'টো। গতিকে এক্স কিউব হ'ব, গতিকে ইয়াতে এক্স আছে, এক্স স্কুৱেৰ দিম, হ'লনে? গতিকে এই এক্স স্কুৱেৰেদি এক্সক পূৰণ কৰিলোঁ এবাৰ, এক্স স্কুৱেৰ দি এক্সক পূৰণ কৰিলে এক্স কিউব হ'ল, কেনেকৈ এনেকৈ, হয়নে? এনেকৈ হ'ল। এতিয়া চোৱা, এই এক্স স্কুৱেৰেদি এগেইন টু টুক পূৰণ কৰিব লাগিব, যিহেতু এতিয়া প্লাছ আছে, প্লাছে মাইনাছে কি, মাইনাছ টু এক্স স্কুৱেৰ, ঠিক আছে? হ'ব, আৰু তলৰ লাইনত কিহেদি পূৰণ কৰিব লগা আছিলে, মাইনাছেদি, গতিকে এতিয়া প্লাছ আছে, প্লাছে মাইনাছে মাইনাছ, মাইনাছে মাইনাছে প্লাছ, গতিকে চোৱা এতিয়া হৈ গ'ল, আমাৰ কামখিনি হৈ গ'ল, হ'লনে? হৈ গ'ল। এইবাৰ কি কৰিম, ধুনীয়াকৈ কৰি যাম। কোনোবাই যদি টান লাগিছে, চোৱা এক্স স্কুৱেৰেদি এক্স মাইনাছ টু কুইনকৈ এনেকৈ পূৰণ কৰি চাবা, এক্স স্কুৱেৰ ইণ্টু এক্স, এক্স কিউব মাইনাছ টু ইণ্টু এক্স স্কুৱেৰ, হয়নে? বিতৰণ বিদিন নিচিনা এনেকৈ হৈ গ'ল, হ'ল। গতিকে এইখিনি আমি ইয়াত বহাই দিছোঁ, আৰু এইখিনি এতিয়া মাইনাছ ওৱান এদি তলৰ লাইনত পূৰণ কৰিছোঁ, প্লাছে মাইনাছে মাইনাছ, মাইনাছে মাইনাছে প্লাছ, হ'লনে? হৈ গ'ল। এতিয়া আমি এই যিটো মাইনাছ, এই মাইনাছটো আৰু আমি নেদেখোঁ, দেখিলেও নেদেখোঁ আৰু, হ'ব? এতিয়া চোৱা, মাইনাছ ফ'ৰ এক্স স্কুৱাৰ প্লাছ টুৱাইছ এক্স স্কুৱাৰ, এতিয়া এই প্লাছটোহে আমি ধৰিম, প্লাছটো ধৰিম, এই মাইনাছটো আমি নধৰোঁ। গতিকে মাইনাছ ফ'ৰ এক্স স্কুৱাৰ আছে, প্লাছ টু এক্স স্কুৱাৰ, ডাঙৰ সংখ্যাটোৰ লগত মাইনাছ আছে, মাইনাছ ডাঙৰটোৰ পৰা সৰুটো কিয় হ'ব, কাৰণ সৰুটোৰ লগত প্লাছ আছে নহয়, হয়নে? এই প্লাছটো প্লাছ আছে, গতিকে চাৰিৰ পৰা দুই গ'লে কি থাকে, দুই এক্স স্কুৱাৰ, বাকীবোৰ নাম নমাই অনা আহি গ'ল, হয়নে? এইবাৰ হ'ল, এইবাৰ আৰু যিহেতু এইটো কি হ'ল, ভাজ্য হ'ল, আৰু এইটো ভাজ্য ভাজক, গতিকে এই ভাজকটো যদি এইটো কাৰণে হৰণ কৰিব লাগে, এইবাৰ এইটো এইটো প্ৰথম পদটো বিলবাই লাগিব, মাইনাছ টুৱাইছ এক্স স্কুৱাৰ হ'বই লাগিব, কেনেকৈ? এতিয়া ওৱান আছে, প্ৰথমতে চিমটো, যিহেতু এতিয়া প্লাছ আছে, কোনে মানে এতিয়া মাইনাছ দিম, কাৰণ প্লাছে মাইনাছে মাইনাছ, ওৱান আছে, গতিকে এতিয়া টু দিম, এক দুই গুণ দুই, এক্স এটা আছে, এটা এক্স দিম, কাৰণ এক্স ইনটু এক্স কি হ'ল, এক্স স্কুৱেৰ হৈ গ'ল, হ'ল। গতিকে এটি মাইনাছ টুৱাইছ এক্স দি এইবাৰ গোটেইখিনি পূৰণ, এনেকৈ মাইনাছ টুৱাইছ এক্স দি কি কৰিম, এক্স মাইনাছ টু পূৰণ, ঠিক আছে? গতিকে এইখিনি এটা এটি দি মাইনাছ টুৱাইছ এক্স এবাৰ এক্সক এবাৰ টু, গতিকে মাইনাছ টু এক্স স্কুৱেৰ হৈ যাব, টু এক্স ইনটু এক্স এক্স স্কুৱেৰ, মাইনাছে মাইনাছে কি প্লাছ, দুই দুই গুণ চাৰি এক্স, হ'লনে? এই গোটেইখিনি প্ৰথমটোতো লিখিছোঁৱে, প্লাছ ফ'ৰ এক্স লেখালে, প্লাছ ফ'ৰ এক্স, হ'ল। এতিয়া মাইনাছ তলৰ লাইনত এগেইন মাইনাছে দি পূৰণ, অৰ্থাৎ মাইনাছে মাইনাছে কি হৈ গ'ল, প্লাছ, প্লাছে মাইনাছে মাইনাছ হৈ গ'ল। গতিকে চোৱা, এতিয়া ডাঙৰ সংখ্যাটোৰ লগত মাইনাছ আছে, গতিকে মাইনাছ ডাঙৰটোৰ পৰা সৰুটো বিয়োগ টু, চাৰিৰ পৰা দুই গ'লে দুই এক্স, প্লাছ ফাইভটো নমাই অনা হৈ গ'ল। এইবাৰ চাবা, এইখিনি হ'ল, হ'ল
এইবার এই প্রথম পদটো আগেইন আমি সেম করে লবই লাগিব জি আছে হেয়ে মাইনাস জে উঠে প্লাস এটা আর মাইনাস প্লাসে মাইনাসে এই মাইনাস ওয়ান আছে আর দুই এক দুই গুণ দুই এক্স এটা আছে আর এক্স দিম নাকি আর যদি এক্স দিম এক্স স্কোয়ার হয়ে যাব গতিকে এটা এইটুই দি হব আর মাইনাসে মাইনাসে এগেইন প্লাস কিয় এই মাইনাস এই মাইনাস মাইনাসে মাইনাসে কি প্লাস দুই দুই গুণ চারি হল নে হল মাইনাস তললে নকে এই মাইনাসে দিন পূরণ মাইনাসে মাইনাসে প্লাস প্লাসে মাইনাসে মাইনাস হল এটা সবার ডাঙরটোর পৰা সৰুটো বিয়োগ বিয়োগ আমি এতিয়া চাম এইটোটো নাচাওঁ আৰু এইটো নাচাওঁ হয়নে গতিকে এইটো সম্প্ৰেক্ষিতৰ ভিতৰত গতিকে ডাঙৰ চাৰিৰ পৰা পাঁচৰ পৰা চাৰি গ'লে ওৱান থাকে হল নে হৈ গ'ল গতিকে চোৱা এতিয়া ভাগফল কি পালোঁ ভাগফল এইখিনি ভাগফল এক্স স্কোৱাৰ মাইনাছ টুৱাইছ এক্স মাইনাছ টু আৰু ভাগে কি পালোঁ ভাগে কি পালোঁ ওৱান পালোঁ ঠিক আছে নিশ্চয় এইখিনি ভালদৰে তোমালোকে বুজি পাইছা ইয়াৰ পিছত চাবা ৰমান টুটুনো কি আছিলে চোৱাচোন ৰমান টুটু এই আছে ৰমান টু চাৰি কি দিয়া আছে যে ইমানক ইমানেৰে ভাগ কৰিলে ভাগফল আৰু ভাগে কি হ'ব চোৱা এতিয়া প্ৰথমতে চাম এই যিটো ইমানক আমি ইমানেৰে হৰণ কৰিম গতিকে এক্স কিউব এক্স স্কোৱাৰ এক্স নাই দেখিলানে কি আছে ইয়াত এক্স কিউব মাইনাছ টুৱাইছ এক্স স্কোৱাৰ মাইনাছ থ্ৰী ইয়াত এক্স নাই হয়নে এক্স কিউব মাইনাছ টুৱাইছ এক্স স্কোৱাৰ ইয়াত যিহেতু মাইনাছটো নাই মাইনাছ নাই মানে জিৰ' ইনটু এক্স মাইনাছ নাই মানে জিৰ' ইনটু এক্স এনেকৈ নকৰিলেও হ'ব কৰিলেও হ'ব কৰিলেও এনেকৈ ভুল নাই যদি আমি ইয়াত ফ'ৰ এক্স কিউব মাইনাছ টুৱাইছ এক্স স্কোৱাৰ হ'ল ইয়াত যিহেতু জিৰ' টু ইয়াত এক্স টু এক্স টু নাই নাই ইয়াত গতিকে প্লাস জিরো ইন্টু এক্স মানে কি হব এক্সে হয়ে যাব হয়নে জিরোই হয়ে যাব জিরো টু টু এই কটালো যোগ বা বিয়োগ করলে একো নহব এইটাই থাকিব হয়নে গতিকে প্লাস জিরো ইন্টু এক্স মাইনাস থ্রি এনেকৈ করব পারো আমি হয়নে এনেকৈ করলে বহুতর ভুল নালাগিব আরে এনে এইটো এটা কি আদর্শ ঠাস হয়নে এক্স কিউবের ঘাটবোৰ চোৱাচোন কিউব স্কোয়ার ওয়ান আছে হয়নে কিন্তু এইটো নাছিলে ইয়াত জিরোর লগত যিকোনো চলক বা সংখ্যা যদি আমি পূরণ করো ধ্রুবক পদ পূরণ করলে কি হয় শূন্য হয়ে যায় আর শূন্যটো যোগ করলে শূন্যটো থাকা নথকা থকা নথকা একেই কথা গতিকে আমার এইখিনি মানে এইখিনি নিশ্চয় পালা বুঝি গতিকে এইবার চা প্রথম পদটো মিলাই লম দুই আছে এতিয়াও দুই দিম কারণ দুই দুই গুণ চারি হয়ে গল এক্স স্কোয়ার আছে গতিকে ইয়াত কি দিম এক্স দিম হল নে এক্স স্কোয়ার ইন্টু এক্স কি হব এটা দুটা এক্স আর একটা এক্স মিলি কেইটা হয়ে গেল তিনটা প্রথম তো মিলি গেল কম তারপর চা মাইনাস প্লাস আছে মাইনাসে প্লাস মাইনাস ওয়ান দুই গুণ দুই আর এক্স টু বহাই দিন কিন্তু কিন্তু চাবা কিন্তু এটি স্কোয়ারটো হয় না স্কোয়ার হয়েছে নাকি টুয়াইস এক কিন্তু ওপরত স্কোয়ারটো আছে হয়নে এটা তো স্কোয়ার নাই আছে নাকি স্কোয়ার নাই ওপরত তো স্কোয়ার আছে গতিকে এইটো আমি কত লিখিম এইটো ইয়াত লিখিম মাইনাস টুয়াইস এক্স আর এই যে সদৃশ পদ এক্সর ঘাট একেলগে লিখিছো নিশ্চয় পালা বুঝি মই এই জিরো টু এনেকৈ লিখার কারণটো এইটোৱে বহুতর উল্টা লাগি যাব টু গতিকে টু দুই ইন্টু দুই দুই দুগুণ চারি এক্স কিউব হল মাইনাস প্লাস মাইনাস মাইনাস এক দুই গুণ দুই আর এটা এক্স এটা এক্স স্কোয়ার থাকলে আমি ইয়ালে আনিল হয় এনে যদি ধ্রুবক পদ হলা হয় এইটো আমি ইয়াত লিখিল হয় যা য'ত স্থান আছে তাত লিখিম আমি কারণ এইটো এক ঘাট মানে এই এক্সর ঘাট ওয়ান আছে তলতটো তো ওয়ান আছে ঘাটটো গতিকে আমি ইয়ার তলত ইয়াত এইটো লিখিম হব ঠিক আছে বাৰু তলর লাইনক আমি কে দি মাইনাসে দি পূরণ গতিকে আমি কি করিম এইটো প্লাসে মাইনাসে মাইনাস ইয়াত মাইনাস আছে মাইনাসে মাইনাসে কি প্লাস হৈ গল হৈ গল এতিয়া চোৱা যেহেতু একে আছে দহটা কেনসেল যায় শূন্য হৈ যাব হয়নে কিন্তু এইটোতো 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 তলত একো নাই একো নাই মানে এইটো ডাইরেক্ট নামি আহিব মাইনাস টুৱাইছ এক্স স্কোৱাৰ এইটো নামি আহিব মই এনেকৈ চিন্তাল দিছোঁ তোমালোকে নিদিবা পৰীক্ষাত নিদিবা বিশেষকৈ হ'ল হৈ গ'ল এতিয়া চোৱা প্লাছ জিৰ' ইণ্টু এক্স মানে এতিয়া জিৰ' ইয়াৰ একো নাই ইয়াৰ একো নাই এতিয়া থাকা নাথকা মানে থাকা আজি নাথকাও আহি হয়নে থাকা নাথকাৰ লগত ইয়াৰ কথা নাই
प्रथम पद तो आरो मिलवा लगे माइनास प्लास गति माइनास माइना प्लास माइनास माइनास गति एक दिन कारण गुण माइनास वन माइनास वन पूरण माइनास टुवाइस एक्स स्क्वायर माइनास प्लास वन निश्चय এইখিনি আমি ইয়াত বহাই দিছো আৰু তলৰ লাইনক মাইনাস দি পুৰণ মাইনাস এ প্লাস প্লাস এ মাইনাস হয়নে গতিকে মাইনাস টুৱাইচ এক্স আৰু প্লাস টুৱাইচ এক্স স্কোৱাৰ কেঞ্চেল হৈ কি হ'ব জিৰ' আৰু এইটোৰ তলত কিবা আছে নেকি নাই যদি এই তললৈ নামি আহিব গতিকে এইটোৰ ক্ষেত্ৰত কি হ'ব মাইনাস এটি মাইনাস মাইনাছ থ্ৰী মাইনাছ ওৱান এইটোতো আৰু পুৰুত্ব নাই আমাৰ মাইনাছ ওৱানটো আছে মাইনাছ তিনি মাইনাছ এক কি হ'ব মাইনাছ ফ'ৰ এইটো আৰু নোৱাৰি কিয় নোৱাৰি জানানে ইয়ার খাতটো বেশি হয়েছে ইয়ার মাত্রা বেশি কি ইয়ার মাত্রা কি হয়েছে দুই হয়নে ইয়ার মাত্রা কি দুই গতিকে আমি ইয়ার মাত্রা দুই কিন্তু ইয়ার কি এইটো মাত্রা সরু আছে সরু আছে নে সরু হলে হরণ নাযায় মই এটা কৈছিলো ভাজ্যটো ভাজকত করে ডাঙর হব লাগিব কিন্তু এইটো ভাজ্য আর এটি ভাজক যেহেতু ইয়ার মাত্রাটোয়ে ইয়াত করবো কেনেকৈ হরণ কৰি আর ইয়াত হরণ কৰিব নোৱাৰি তুমি লক্ষ্য করবে ইয়ার ভাগ দুই আছে ইয়ার এক আছে গতিকে হরণ কৰিব নোৱাৰি ইয়াতে স্টপ ইয়ার পিছত কি আছে আর চাও দে শুনে আর চাও কি আছে তিন নম্বর তো চা তিন নম্বর তো ইজি হয় না তিনি তো তোমালে নিজে করবা যদি নোয়ারা তেনে কমেন্ট দিবা আর পারিলেও কমেন্ট দিবা হব নিশ্চয় কমেন্ট কমেন্ট লৈকে মই আশা করে থাকি আটাই কমেন্ট দিবা বলে আশা থাকি যদি পারিস কমেন্ট দিবা কমেন্ট দিলে ভাল লাগে ময়ও তোমালোক ভিডিওবোৰ দি থাকিব পাৰোঁ যিমানে কমেণ্ট দিবা সিমানে মই ভিডিঅ'বোৰ স্পীডত দিম আৰু স্পষ্ট হ'ব আৰু যদি কমেণ্ট লাইক ছাবস্ক্ৰাইব কম আহি থাকে তেতিয়া তোমাৰ ভিডিঅ'বোৰলৈহে মই থাকিব আস্তে আস্তে যে ন গতিকে এইটো তোমালোকে পাৰিবা এইখিনি পাৰিবা ঠিক আছে আশা কৰিছোঁ এইটো হোমৱৰ্ক ইয়াৰ পিছত যিটো আছে চাৰি নম্বৰটো সেইটো অলপ ডেঞ্জাৰ কেনে ডেঞ্জাৰ বাৰু আমি চাওঁ সেইটো এইটো চোৱা এতিয়া চাৰি নম্বৰটো এক্স টু দি পাৱাৰ ইলেভেন মাইনাছ ফাইভ হওক এক্স প্লাছ ওৱানেৰে ভাগ কৰিলে কি হ'ব বহু লম্বা হ'ব এইটো হয়নে লং হ'ব যদিও হয় তথাপিতো আমি কৰিবই লাগিব হয়নে নিশ্চয় ইয়াক ধুনীয়াকৈ মুচি দিয়া কাৰণ আমাক জাগাই দি নাটিব এক্স টু দি পাৱাৰ ইলেভেন হয়নে এক্স টু দি পাৱাৰ কি আছিলে ইলেভেন ইলেভেন মাইনাছ ফাইভ আছিলে হয়নে তেতিয়া যে কৈছিলোঁ প্লাছ জিৰ' ইণ্টু এক্স টু দিবা টেন এই আগৰটোৰ নিচিনা জিৰ' ইণ্টু এক্স টু দিবা নাইন এনেকৈ জিৰ' ইণ্টু এক্স টু দিবা কি এই জিৰ' ইণ্টু এক্স টু দিবা ছেভেন প্লাছ জিৰ' ইণ্টু এক্স টু দিবা ছিক্স প্লাছ জিৰ' ইণ্টু এক্স টু দিবা ফাইভ প্লাছ জিৰ' ইণ্টু এক্স টু দিবা ফ'ৰ প্লাছ জিৰ' ইণ্টু এক্স কিউ নাতে নাতে নাতিলে চাবা মই লিখি ল'লোঁ ইয়াত লিখি ল'ম চাবা এইটো মই লিখি ল'লোঁ কিবা কৈ আঁকিছে দে কিবা কৈ কি ল'ম কম ইয়াত চা এক্স কিউব মাইনাছ প্লাছ জিৰ' ইণ্টু এক্স এক্স টু বা টেন এইটো জিৰ' মানে এইটো থকা নথকা একে কথা হয়নে ইয়াত লিখা মিলিখা একে কথা আমাৰ সুবিধাৰ কাৰণে লিখিছোঁ এক্স টু পাৰ ইয়াৰ আমি ঘাটবোৰ চিৰিয়েলি এ ইলেভেন টেন নাইন এইট ছেভেন ছিক্স ফাইভ ফ'ৰ থ্ৰী স্কুৱাৰ তাৰপিছত এক্স আছে এক্স মানে এক্স টু পাৰ ওৱান
माइनास फाइव तो आसे प्रश्न गति के जिरो इंटू एक्स टू पार टेन मैं जिरो एटी जिरो जिको एट संख्या पाँच जो जिरो जो कर जिरो ना पाँच ना पंद्रह ना दस पाँच हम है ना गति के जिरो तो क्या थका ना थका कथा ना एक कथा निकी थका ना थका एक कथा गति ना नौ पाँच मान पाँच हम प्लास दसटा शून्य दसटा शून्य तुम ये जो कर दिन तो जो कर शून्य तथा संख्या तो पाँच होती गति के ठीक तेक जिरो इंटू छो पूरण कर शून्य हो जाए शून्य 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 शेष माइनास फाइव तो थको गति के एक्स टू पार इलेवेन माइनास फाइव ठीक है गति के यूटी हरण कर गति के एक्स टू पार टेन दिन है एक्स टू पार टेन दिले कि हम एटी एक्स एट एक्स दटा एक्स टू पार टेन जो पूरण करूँ कि हम एक्स टू पार इलेवेन नब एक्स टू पार कि हम इलेवेन हम है यू हो जा एक्स टू पार इलेवेन हम एक्स टू पार टेन इंटू एक्स कि हम एक्स टू पार इलेवेन प्लास प्लास ए प्लास ए प्लास एट प्लास आस प्लास ए प्लास ए प्लास वन इंटू एक्स टू पार टेन एक्स टू पार टेन ठीक है निश्चय पाला बुझी पाल पाल यू तलर खनिक माइनास एटी पूरण गति के प्लास आस माइनास एटी पूरण प्लास आस माइनास एटी पूरण है यू जिरो हो केसल जिरो हो यू ऊपर तो थका ना आगे कथा इ एने थलबंदी कर गति के केसल मानक गुरुत्व निदिबा ये ब्रेकेटर भर माइनास गुरुत्व दिबा यू माइनास आज गति के मोस्ट इम्पर्टेन्ट माइनास माइनास तो आल एक्स टू पार टेन हो गल हल ने हो गल बाकी लिखा काम लिखी जो निलिखिले हम ये लिखिले हम पिछर खेल पता इच्छा क्या लिखी थी पारि हाँ निलिखिले हम किखी थी हम बार ये दिल यार यू मिल लगे माइनास दिल इतनी माइनास गति के प्लास प्लास माइनास माइनास एक्स एट आस गति के एक्स टू पार नाइन दिन कारण एक्स इंटू एक्स टू पार नाइन कि एक्स टू पार टेन हो जाने और प्लास माइनास माइनास वन इंटू एक्स टू पार नाइन होने यार कि माइनास गति के तलर लाइन किए पुरान माइनास पुरान माइनास माइनास प्लास हो जा माइनास माइनास प्लास हो जाए केसल जब यू थलबंदी करू थलबंदी कर गुरुत्व नद प्लास ए प्लास एक्स टू डि पार नाइन हल ने प्लास जिरो इंटू एक्स टू डिपार एट आसे ना ये एट दूटा नामी आनी थे हल आस्ते आस्ते मने मने नामी आनबा ये हम एनख दूटा नामी आनी थकबा यार यू प्लास ये प्लास आसे ना प्लास एक्स कि दी लगे यार एक्स एट आस गए एक्स टू पार एट दी लगे है ना गति के एक्स एट दिले एट इंटू एट एक्स गति के एक्स टू पार नाइन हो जा प्लास ए प्लास ए प्लास यार वन इंटू एक्स टू पार एट कि हम एक्स टू पार एट हो जा हल ने गल माइनास गति के प्लास माइनास माइनास हम यू प्लास प्लास माइनास माइनास हल ने गति के थलबंदी कर गुरुत्व दूँ निकी निदी गति के माइनास एक्स टू पार एट ये नामी एक्स टू पार सेवेन प्लास प्रेक्टिश करा घर एक बारे इजी देखा जो लम्बा हो भयंकर अंक सुंदर अंक प्रथम तो मिल मिले लगे माइनास प्लास माइनास माइनास आठा एक्स आए गए एट एक्स टू पार किम सेवेन गति के एक्स टू पार कि हो प्लास माइनास कि माइनास वन इंटू एक्स टू सेवेन कि हम एक्स टू सेवेन तलर लाइन एगेन माइनास पूरा माइनास माइनास प्लास माइनास माइनास प्लास हो गल गति के प्लास एक्स टू सेवेन हम जिरो इंटू एक्स टू सिक्स एक कटा सिक्स आना जिरो इंटू एक्स टू फाइव इतना नाटिवे जान लगे मैंने यू एक्स टू पार सेवेन यार एक्स आ प्लास आस गति के प्लास दिन प्लास ना प्लास गति के प्लास दिन हल ने हो गल गति के वन आस गति केक्स टू एक्स एट आस सिक्स दिले एक्स टू पार सिक्स इंटू एक्स कि हम एक्स टू पार सेवेन तार पास कि प्लास इंटू प्लास प्लास है गति एक्स टू पार कि सिक्स तो तलर लाइन एगेन माइनास पूरा गति के प्लास आइनास प्लास आटो माइनास हम गए माइनास एक्स टू पार सिक्स तो ऊपर प्लास तो चुनाव ब्रेकेटर भर थका माइनास गुरुत्व दीम प्लास जिरो इंटू एक्स टू फाइव प्लास जिरो इंटू एक्स टू फोर एने से ना और जिरो इंटू एक्स किूब एने गति के एक्स टू पार सिक्स तो यार चाह माइनास दिल गए प्लास है प्लास माइनास माइनास एक्स टू पार सिक्स आस गए कि दीम एक्स टू पार फाइव दीम
গতিকে পাঁচটা এক্স আৰু এটা এক্স কেইটা হৈ গ'ল এক্স টু প্লাছ ছিক্স হৈ গ'ল, হ'লনে? হৈ গ'ল, প্লাছে মাইনাছে মাইনাছ, কি আহিব আহিব এইবাৰ এক্স টু দিব ফাইভ আহিব, তলৰ লাইনক এই মাইনাছে দি পূৰাম, হ'লনে? গতিকে মাইনাছে দি পূৰাম বুলি কি হ'ব, মাইনাছে মাইনাছে প্লাছ হৈ যাব, মাইনাছে মাইনাছে প্লাছ হৈ যাব, এইবাৰ এক্স টু দিবাৰ ফাইভটো আহি গ'ল, হয়নে? এক্স টু দিবাৰ ফাইভটো আহি গ'ল, প্লাছ এক্স টু ফাইভ হ'ব ব্ৰেকেটৰ ভিতৰত থকাখিনি, তাৰপিছত বাকীখিনি লিখাচোন, জিৰ' ইণ্টু এক্স টু দিবাৰ ফ'ৰ প্লাছ জিৰ' ইণ্টু এক্স কিউ প্লাছ জিৰ' ইণ্টু এক্স স্কুৱেৰ আৰু আছে, গতিকে সেইখিনি তাত নাতে, গতিকে মই কি কৰোঁ কি কৰোঁ এতিয়া, এইখিনি মুচি দিওঁ নেকি, এইখিনি মুচি দিওঁ হা, তোমালোকে তলে তলে লিখি যাবা, তলে তলে লিখি যাবা, ইয়াত নাতে উপায় নেই, গতিকে তোমালোকে তলে তলে লিখিবা, এতিয়া মই এইখিনি মুচি দিম হা, এইখিনি এইখিনি কেৱল মুচি দিম, তোমালোকৰ টেনশ্যন নোহোৱাকৈ মুচি দিম, এইখিনি মুচি তোমালোকেতো লিখিলাই, এইখিনি মুচি দি মই ইয়াত এতিয়া লিখিম, ইয়াত লিখিম, ইয়াত লিখিম, ইয়াত ইয়াত লিখি দিম এনেকৈ, আৰু এনেকৈ ষ্টেপ আনি দিলোঁ, ক'ত ইলেক্ট্ৰন ফাইভ পঢ়াই দিছিলে, কি আছিলে দেখাই দিছিলে না, গতিকে এইট ঠাইত ইলেক্ট্ৰন ফাইভ দিলোঁ, তোমালোকে এনেকৈ লিখি যাবা, এইটোৰ তলত যি আহে এইটো এই থাক ঠিক আহিলে এইটো লিখি দিম মই, এক্স টু দিবাৰ ফাইভ অলপ ইফালে লিখোঁ, এক্স টু ফাইভ প্লাছ জিৰ' ইণ্টু এক্স টু ফ'ৰ প্লাছ জিৰ' ইণ্টু এক্স কিউ প্লাছ জিৰ' ইণ্টু এক্স স্কুৱেৰ প্লাছ জিৰ' ইণ্টু এক্স মাইনাছ ফাইভ, ঠিক আছে? ইয়াত যিখিনি আছিলে সেইখিনি মই ইয়াত লিখিলোঁ, এতিয়া একে কথা, প্ৰব্লেম নহয়, তোমালোকে এইখিনিটো তলত লিখিবা বহীটোত, তোমালোকৰ কপিটোত, গতিকে এইখিনি তলত লিখিবা, ইয়াত যি যি আহি যাব তোমালোকে তলত লিখি লিখি যাবা, তলে তলে হ'ব, ঠিক আছে? এতিয়া চোৱা এইখিনি মিলাব লাগে, এতিয়া এতিয়া এটা এক্স আছে, এতিয়া কি দিম, প্লাছ দিম, কাৰণ এতিয়া প্লাছ আছে, গতিকে মাই প্লাছে প্লাছে প্লাছ, এতিয়া এটা এক্স আছে, এটা কি দিম, চাৰিটা, গতিকে চাৰিটা এক্স আৰু এটা এক্স কেইটা হ'ব, ফাইভ হ'ব, ঠিক আছে? এইখিনি হৈ গ'ল, নিশ্চয় হৈ গ'ল, হ'ব? এতিয়া চোৱা প্লাছ, এইটো প্লাছ প্লাছে প্লাছে প্লাছ ওৱান ইণ্টু এক্স টু ফ'ৰ এক্স টু ফ'ৰ, তলৰ লাইনক এতিয়াই মাইনাছে দি পূৰণ, গতিকে এইটো প্লাছ আছে, প্লাছে মাইনাছে মাইনাছ, প্লাছে মাইনাছে মাইনাছ, গতিকে এইটো কি হ'ব, মাইনাছ এক্স টু ব্ৰেকেটৰ ভিতৰত থকাটো চিন আহিব, মাইনাছ এক্স টু এক্স টু ফ'ৰ, বাকীখিনি নামি আহিব, জিৰ' ইণ্টু এক্স কিউব প্লাছ জিৰ' ইণ্টু এক্স স্কুৱেৰ প্লাছ জিৰ' ইণ্টু এক্স মাইনাছ ফাইভ, ঠিক আছে? ঠিক আছে বাৰু, এইখিনি মুচি দিলোঁ, এতিয়া মাইনাছ ফ'ৰ আছে, গতিকে এতিয়া মাইনাছ দিব লাগিব, কাৰণ এতিয়া প্লাছ আছে, আকৌ প্লাছে মাইনাছে মাইনাছ, এই এটা এক্স আছে, কেইটা দিম, এতিয়া এক্স কিউব দিম, গতিকে এক্স কিউব ইণ্টু এক্স কিউব ইণ্টু এক্স কি হ'ব, এক্স টু ফ'ৰ হৈ যাব, হয়নে? প্লাছে মাইনাছে কি হ'ব, মাইনাছ ওৱান ইণ্টু এক্স কিউব, গতিকে কি হ'ব, এতিয়া এক্স কিউবে হ'ব, ওৱান ইণ্টু এক্স কিউব, তলৰ লাইনক মাইনাছে দি পূৰণ, প্লাছে মাইনাছে মাইনাছ, মাইনাছে মাইনাছে প্লাছ, মাইনাছে মাইনাছে প্লাছ, গতিকে আমি ব্ৰেকেটৰ ভিতৰত এইটো থলবন্দী হৈছে, এইটো থলবন্দী কেৱল, একো নাই, দেখাত যদিও আছে ইয়াত একো নাই, একো কাম নাই ইয়াত, প্লাছ ব্ৰেকে প্লাছ এক্স কিউব, গতিকে ব্ৰেকেটৰ ভিতৰত থকা প্লাছটো আনিম, প্লাছ এক্স কিউব, আৰু এতিয়া ইয়াত লিখি দিয়া ধুনীয়াকৈ, জিৰ' ইণ্টু এক্স স্কুৱেৰ প্লাছ জিৰ' ইণ্টু এক্স মাইনাছ ফাইভ, হ'বনে? হৈ গ'ল, এতিয়া চাবা এইবাৰ এক্স কিউবটো, গতিকে প্লাছ আছে, প্লাছ দিলোঁ, প্লাছে প্লাছে প্লাছ, এটা এক্স আছে, এতিয়া আমি কেইটা দিম, এটাই দিম না দুটা দিম, দুটা দিম তিনিটা হৈ যাব, দুটা একে তিনিটা এক্স কিউব, হ'লনে? হৈ গ'ল, প্লাছ ইণ্টু প্লাছ প্লাছ, তাৰপিছত কি দিম, এক্স স্কুৱেৰ দিলোঁ, হৈ গ'ল, তলৰ লাইনক এই মাইনাছ, প্লাছ আছে, প্লাছে মাইনাছে, প্লাছে মাইনাছে মাইনাছ, প্লাছে মাইনাছে মাইনাছ, জিৰ' হৈ যাব, মাইনাছ এক্স স্কুৱেৰ হৈ যাব, আৰু প্লাছ জিৰ' ইণ্টু এক্স মাইনাছ ফাইভ, হ'লনে? হৈ গ'ল, এইবাৰ মাইনাছ এক্স স্কুৱেৰ চাই, গতিকে এতিয়া মাইনাছ দিম, গতিকে মাইনাছ প্লাছে মাইনাছে মাইনাছ, গতিকে এটা কি দিম আমি, এক্স দিম, এক্স দিম, ওৱান না এক্স, এক্স এক্স ইণ্টু এক্স কি হ'ব, এক্স স্কুৱেৰ মাইনাছ এক্স স্কুৱেৰ হৈ যাব, হয়নে? মাইনাছ আছে, মাইনাছে প্লাছে মাইনাছ এক্স স্কুৱেৰ, মাইনাছ এক্স ইণ্টু মাইনাছে মাইনাছে কি হ'ব, মাইনাছে প্লাছে মাইনাছ ওৱান ইণ্টু এক্স এক্স, হ'লনে? হৈ গ'ল, তলৰ লাইনক এগেইন মাইনাছে দি পূৰণ, গতিকে মাইনাছে মাইনাছে কি প্লাছ, মাইনাছে মাইনাছে কি প্লাছ, হ'ল, গতিকে আমি কি হ'ব এইবাৰ, এই প্লাছ এক্সটো নামি আহিব আৰু মাইনাছ ফাইভ আহিব, হ'ল, এইবাৰ কি কৰিম, এক্স আছে, গতিকে এক্সটো আমি কি কৰিম এইবাৰ, এক্স আছে, প্লাছ দিম না মাইনাছ, প্লাছ দিম, গতিকে প্লাছ, এতিয়া প্লাছ আছে নহয় প্লাছ এক্স, প্লাছে প্লাছে প্লাছ, গতিকে এক্স ইণ্টু এটা এক্স এক দিম আমি, ওৱান, ওৱান ইণ্টু এক্স কি হ'ব, এক্সে হ'ব, ওৱান ইণ্টু এক্স, কাৰণ এটা এক্স আছে, এতিয়া ওৱান ইণ্টু এক্স মানে এক্স, প্লাছে মাইনে প্লাছে প্লাছ, প্লাছে প্লাছে প্লাছ, কি হ'ব, এক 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 গুণ একেই হ'ব, হয়নে? এক এক গুণ এক, গতিকে তলৰ লাইন কি পালোঁ, এক্স মাইনাছ ফাইভ, আৰু কি পালোঁ, এক্স মাইনাছ ফাইভ তলত নাতে না এক্স প্লাছ ফাইভ, হ'লনে? এইখিনি পালোঁ, আৰু তলৰ লাইনক যিহেতু মাইনাছ এটি পূৰণ আছিলে,
গতিকে তললৈ নহয় গেইন মাইনাস দি পুৰা আছে প্লাস প্লাস মাইনাস মাইনাস প্লাস মাইনাস মাইনাস হলনে গতিকে চোৱা মাইনাস পাই পাৰো মাইনাস ওৱান কি হ'ব ব্ৰেকেটৰ ভিতৰত থকা মাইনাচটো আমি চাই ল'ম ব্ৰেকেটৰ ভিতৰত থকা মাইনাচটো আমি চাই ল'ম গতিকে মাইনাস পাঁচ আৰু মাইনাস এক টোটেলত কেইটা মাইনাস পাঁচটা মাইনাস আৰু এটা মাইনাচ টোটেলত মাইনাচ ছয় ছিক্স মাইনাচ ছিক্স নিশ্চয় এইখিনি পালা এইখিনিও ইয়াৰ তলত লিখিবা দেই তলে তলে লিখি যাবা নিশ্চয় আটাইয়ে এইখিনি ভালদৰে বুজি পালা এতিয়া ভাগফল এইখিনি হ'ব তোমাৰ গোটেইখিনি হ'ব কি এইখিনি ভাগফল হ'ব কি ভাগফল কি লিখিবা এতিয়া ভাগফল সমান এক্স টু দি পাৱাৰ টেন মাইনাচ এক্স টু দি পাৱাৰ নাইন প্লাছ এক্স টু দি পাৱাৰ এইট মাইনাচ এক্স টু দি পাৱাৰ ছেভেন প্লাছ এক্স টু দি পাৱাৰ ছিক্স মাইনাচ এক্স টু দি পাৱাৰ ফাইভ প্লাছ এক্স টু দি পাৱাৰ ফ'ৰ মাইনাচ এক্স কিউব মাইনাচ প্লাছ এক্স স্কুৱাৰ মাইনাচ এক্স প্লাছ ওৱান এইখিনি হ'ল ভাগফল আৰু ভাগে কি হ'ব মাইনাচ ছিক্স এতিয়া ভাগেটো লিখিবা মাইনাচ ছিক্স তলত কিন্তু লিখিব লাগিব ভাগে নিশ্চয় ভালদৰে এইখিনি আটাইয়ে বুজি পালা বুলি বৰ আশা থাকিল তোমালোকে আটাইয়ে এইখিনি চাবা ধুনীয়াকৈ গতিকে এই ইয়াৰ যিখিনি মোৰ কষ্ট হৈছে ইয়াক তোমালোকে চালে এইখিনি কষ্ট নিশ্চয় মোৰ সাৰ্থকত লাগিব ঠিক আছে মই আশা ৰাখিছোঁ প্ৰতিজনেই ভালদৰে পঢ়িবা হ'ব এতিয়া আজিলৈ এৰিছোঁ আটাইলৈকে মৰম থাকিল ধন্যবাদ।